এভরিওয়ান সকলকে মই অন্য এটি ভিডিওলে স্বাগতম জানাইছো। আর আজি ভিডিওটো আরম্ভ করব লৈছো, চাই থাকিব শেষলৈকে আর শেষত কমেন্ট করব কেনেকুৱা লাগিলে। যেহেতু আজি বহুকেইটা কাম আছে, আজি বহুকেইটা কাম লৈ ওলাইছো, দিনটো বোলো এনেকৈ আরম্ভ করে দিও। আর গম পাইছে আপনাদের অলরেডি মই কাপড়ের কেবাটাও ভিডিও আপলোড করেছো ইতিমধ্যে, বারো যথেষ্ট সহায় দিছে। কিন্তু যিসকল লোকে মোৰ ব্লগ চাই ভাল পায়, ব্লগৰ জৰিয়তে মই কাপোৰ কেইজোৰমান দেখাবলৈ চেষ্টা কৰিম আৰু এক্সট্ৰাকৈ দেখাবলৈ চেষ্টা কৰিম। যদি আপোনালোকৰ মন পচন্দৰ হয় কাপোৰবোৰ, তেতিয়াহ'লে মোৰ লগত স্ক্ৰীণত দিয়া নাম্বাৰটোত হোৱাটছআপ কৰিব। বিনা দ্বিধাই আপোনালোকে পে'মেণ্ট কৰিবলৈ একদম মানে আফচোচ নকৰিব, কাৰণ যিহেতু মই আপোনালোকৰ লগত আজি কিমান বছৰ, 3-4 বছৰ ধৰি আপোনালোকে মোক চিনি পায়, আজি সকলোৱে মোক আগৰ পৰা চাইছে। একদম মানে এনেকুৱা কিছুমান ফৰ্ট থাকে বাৰু, যে নেকি কাপোৰ দিম বুলি কয়, কাপোৰ দিয়াৰ পাছত পইচা লৈ পেলাই কাপোৰ নিদিয়া হয়। সেইকাৰণে মানে অনলাইন দুই এজনৰ কাৰণে অনলাইন ব্যৱসায় বহুকেইজনৰ মানে কি বুলি ক'ম, পে'মেণ্ট কৰিবলৈ ভয় কৰে আচলতে। আৰু আপোনালোকে মোক পে'মেণ্ট কৰিবলৈ একেবাৰে ভয় নকৰিব, যিহেতু আপোনালোকৰ লগত মই বহুত দিনৰে চিনাকি হয়, নহয় জানো। যদি ভাল লাগে আপোনালোকৰ কাপোৰবোৰ, আমি আপোনাৰ ঘৰৰ ঠিকনা কাপোৰবোৰ দিয়ে দিবলৈ চেষ্টা কৰিম। ব্লগ দিনটো আৰম্ভ কৰোঁ আৰু যিহেতু যথেষ্ট আৰু পুনৰ আকৌ কেইযোৰমান কাপোৰ আজি আকৌ অৰ্ডাৰ কৰিলোঁ, যিহেতু ডিমাণ্ডৰ আছিলে। সেই কাপোৰকেইযোৰ দেখাম বাৰু আপোনালোকক, মই কি কি কাপোৰ পুনৰ অৰ্ডাৰ কৰিছোঁ। আৰু এইফালে চাওক মনে কি কৰিছে, কি কৰিছা মন, খেলি আছা, কি খেলিছা, কি খেলি আছা। আৰু ব'লক দিনটো আৰম্ভ কৰোঁ। আৰু এটা বস্তু দেখাবলৈ আছে, আপোনালোকক দেখুওৱা হোৱা নাছিলে, এই দুখন দেখিছেনে, এখন টেবুল কাপোৰ আৰু এখন ইয়াত কি মানে মই ভালকৈ দেখাম ৰ'ব, গোটেই খেলি মেলি হৈ আছে আৰু দেখাম বুলি পটকৈ ভাবোঁ যে গোটেই মানে খেলি মেলি কিবা কিবি কিবা কিবি পৰিয়ে থাকে ঘৰখনত, কি ক'ম। আৰু এখন মনৰ টেবুলৰ কাৰণে এখন টেবুল কাপোৰ বনাইছিলোঁ কুৰুচা দি পেলাই, আৰু এখনো এখন এই টুল মানে এখন চকীৰ কাৰণে বনাইছোঁ, আৰু সেইখনৰ কাৰণে বনাই আছোঁ, বনাই হোৱা নাই এতিয়ালৈকে। কেনেকুৱা লাগিছে বাৰু কালাৰ কম্বিনেশ্যন, কমেণ্ট কৰিবচোন। এনেই আজৰি সময়ত এনেই থকা সময়কণ এইবোৰ কাম, সৰু সুৰা কাম কৰি থাকোঁ। আৰু যিহেতু আজৰি বুলিবলৈ বৰ তেনেকুৱা সময় নাই, নিজে সময়কণ উলিয়াই লওঁ যেতিয়াই সুবিধা পাওঁ। বহুকেইটা কাম মানে নিজৰ ডিঙিত গোটাই লোৱা নিচিনা হৈছে, তাৰ মাজতে ফোনটো আছে চেক কৰিব লগা, আৰু আপোনালোকক সময় দিব নোৱাৰাৰ কাৰণে মানে নিজৰে বেয়া লাগে কেতিয়াবা, এনেকুৱা অনুভৱ হয় যে বাকী কামবোৰৰ কাৰণে যে মই ইউটিউবটো বাদ দিছোঁ যেন এনেকুৱা কিছুমান অনুভৱ হয়। কোৱা উঠাব নোৱাৰা হ'লা, ফ্ল'ৰখনৰ অৱস্থা নোহোৱা হৈ থাকে, যিমান ৰাতিপুৱাই কাম বনবিলাক কৰিলেও যেন গোটেইবোৰ খেলি মেলি খেলি মেলি হৈ থাকে মনৰ কাৰণে। এয়া মই তেওঁ ওলাই আছে আজি আকৌ গৰমত, এতিয়া আমাৰ ছেকেণ্ড শ্বুটৰ কাৰণে, ছেকেণ্ড শ্বুটৰ কাৰণে একদম মডেলে এফালে পূৰা ড্ৰেছিং কৰি আছে, আমাৰ ছেকেণ্ড মডেলে শুই গ'ল এইফালে, বিছনা ভৰ্তি কাপোৰ, কাপোৰৰ পৰা একদম মানে কাপোৰ কোনযোৰ পিন্ধিম, কোনযোৰ ভিডিঅ' বনাম, বহুত হৈ গৈছে যে মানে আমাৰ হাতত সময় কম, যোৰ কাপোৰ যিমান সোনকালে দিব পাৰোঁ মানে গ্ৰাহকৰ কাৰণে উলিয়াই, তাৰে আমাৰ একদম মানে উঠি পৰি দিনে ৰাতিয়ে চিন্তা হৈছে। এফালে মডেলে গৰমত ইমান গৰম, এফালে লাইট অন, এফালে তিনিটা চাৰিটা লাইট, এফালে চুলি মেলা, গোটেই গাত কাপোৰ মইল লৈ মডেলেহে পাইছে আৰু, সেইকাৰণে বেছি ধুনীয়া হ'ব নালাগে, সেইকাৰণে বেছি ধুনীয়া হ'ব নালাগে মডেলবিলাক। সঁচাকৈ মানে এতিয়াহে কৈছোঁ মডেলবিলাকে বহুত কষ্ট হয়, মডেলৰ বহুত কষ্ট, সেইকাৰণে যে মানে আপোনালোকে মডেলবিলাকক পইচা দিবলৈ একদম অলপো হেৰি নাকি, মডেলৰ বহুত কষ্ট। আমাৰ সৰু মডেলকে গম পাইছে, ফটো মাৰি নৰ্ব সদায়। আৰু এইফালে গায়ত্ৰী আহি পোৱাৰ পাছতে মই ফটোশ্বুটৰ কাম আৰম্ভ কৰি দিলোঁ। এনেকৈ এইফালে 5-6 মিনিট সময় লাইটৰ সন্মুখত ৰখি থাকিব লগাটো বহুতে কষ্টৰ কাম হয়, আৰু কষ্টৰ কাম এই বুলিয়ে কৈছোঁ আপোনালোকে যিহেতু এটা ৰিল চাই পেলাই কৈ দিয়ে যে ভিডিঅ'টো ভাল হৈছে বা বেয়া হৈছে, কিন্তু ভিডিঅ'টো আঁৰতো বহুতখিনি কষ্ট লুকাই থাকে, যিখিনি আমি এতিয়া মানে ভিতৰত সোমাই গৈহে গম পোৱা গৈছে যে কিমানে কষ্ট এটা কাম। আৰু আপোনালোকক এনেকৈ পেলাই কাপোৰবোৰ দেখাই থাকিবলৈ চেষ্টা কৰিম, যদি ভাল লাগে আপোনালোকৰ পচন্দৰ শাৰীত পৰি তেতিয়াহ'লে আমাৰ লগত
লগত যোগাযোগ কৰিব। মই স্ক্ৰীণ নাম্বাৰ দিয়ে আছোঁ আগৰ ভিডিঅ'বোৰত, যিহেতু মই এনেকৈ ব্লগৰ জৰিয়তে দুই এযোৰ কাপোৰ দেখাবলৈ চেষ্টা কৰিম। আৰু এইযোৰ চাওকচোন ইমানেই ধুনীয়া এযোৰ কাপোৰ, পিঁয়াজী কালাৰ, খুবেই মৰম লগা এটা ৰং, আৰু একদম কম দামত আপোনালোকক কাপোৰকেইযোৰ দিবলৈ চেষ্টা কৰিম। যদি ভাল লাগে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব, খুব সোনকালে 4 বা 5 দিনৰ ভিতৰতে আমি আপোনালোকক কাপোৰকেইযোৰ দিবলৈ চেষ্টা কৰিম। আৰু কাপোৰকেইযোৰ আমি ইনষ্টাত আৰু ফেচবুকত আপলোড কৰাৰ পাছতেই দুযোৰ কাপোৰ এফালে অৰ্ডাৰ আহিলে, যিহেতু আমি মই মোৰ বেডৰুমৰ পৰাই কাপোৰৰ ব্যৱসায়টো আৰম্ভ কৰিছোঁ। সেয়েহে এতিয়া এই দুযোৰ 80 ফুটৰ কাপোৰ পেক কৰিব লৈ আছোঁ গোলাঘাটলৈ বুলি। বহুতে কষ্ট হয় কামবোৰ, কিন্তু যেতিয়া মানে ছাকচেছ হৈ যায় তেতিয়া মানে বহুত বেছি ভাল লাগে মনটো। আৰু এয়া দুযোৰ কাপোৰ পেক কৰাৰ পাছৰ সময়খিনি কিমানেই কষ্ট চাওকচোন, কাপোৰখিনি পেক কৰিব লাগিব, লগতে খুব ধুনীয়াকৈ গ্ৰাহকৰ কাৰণেও এটা ভিডিঅ' বনাব লাগিব। আৰু তেওঁ এড্ৰেছটো মই এনেকৈ ডাইৰেক্ট লিখি লওঁ, আৰু আমি কাপোৰখিনি দিয়াৰ আগতে খুব ধুনীয়াকৈ কাপোৰকেইযোৰ চেক কৰি লওঁ, যাতে ব্লাউজ পিচ, চাইড পাৰি বা কাপোৰকেইযোৰ মাজত কিবা ভুল কিবা আছে নেকি সেই সকলোখিনি চেক কৰি লওঁ। তাৰ পাছতহে আমি কাপোৰযোৰ আপোনালৈ ডিছপাচ কৰোঁ। চ' এতিয়া তেওঁৰ এড্ৰেছটো ইয়াতে লিখি লৈছোঁ, এয়া আজি মই দিবলৈ ওলাইছোঁ গোলাঘাটলৈ বুলি এই কাপোৰযোৰ। গোলাঘাট, মাজুলী, তাৰপাছতে গুৱাহাটী আৰু নগাঁও বহুকেইটা ঠাইলৈ আমাৰ কাপোৰ ইতিমধ্যে আমি পঠাইছোঁ বাৰু। যদি আপুনিও এতিয়ালৈ ভাবি আছে যে আমাক পে'মেণ্টটো কৰিম, তাৰপাছতে আমাৰ কাপোৰযোৰ আপোনাৰ ঘৰৰ এড্ৰেছত গৈ নাপাবগৈ, সেইটো একেবাৰে ভাবি নাথাকিব। একদম মানে নিখুঁতকৈ কামটো কৰিবলৈ চেষ্টা কৰিছোঁ, লগতে আমি হ'লচেল প্ৰাইজতকৈ অকণমান বেছিকৈ অকণমান লাভাংশ লৈ পেলাই কাপোৰবিলাক আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। আৰু দেখিছেনে, এতিয়া মই এই কাপোৰযোৰ পঠাই আছোঁ কমাৰ বন্ধালৈ বুলি। আৰু যিহেতু এতিয়া পূজাও আহি আছে, পূজাৰ বতৰ লাহে লাহে আহি আছে, আপুনি পূজাত কাপোৰ ল'ম বুলি ভবাতকৈ যদি আগতীয়াকৈ কাপোৰকেইযোৰ লৈ থয় তেতিয়াহ'লে আপুনি বহুখিনি ডিছকাউণ্টতো পাব। কাৰণ কিয়, পূজা আহি পোৱাৰ লগে লগে কাপোৰৰ দামবোৰ যিহেতু বাঢ়ি যায়, আপোনালোকে জানেই বজাৰ কৰিবলৈ গ'লেও। সেয়েহে আমি পূজাৰ আগতে বহুকেইটা অৰ্ডাৰ এনেকৈ পেলাই সোনকালে দিবলৈ চেষ্টা কৰিছোঁ। আৰু ফাইনেলি এয়া কাপোৰযোৰ পেক কৰা হৈ গৈছে, আৰু অহাকালিলৈ আমি যাম এই কাপোৰযোৰ পোষ্টৰ যোগেদি পঠাবলৈ। যিহেতু পোষ্টৰ যোগেদি এইকাৰণে পঠাইছোঁ, কাৰণ গাঁওবিহে প্ৰত্যেকখন ঠাইতে পোষ্ট অফিচ আছে। চ' আমি এতিয়া ইয়াত দেখিছেনে একদম প্ৰধান ডাকঘৰ পাই গ'লোহি, আৰু পেক কৰা হৈ গ'ল, আৰু এইটো এতিয়া পঠাম আমি গোলাঘাটলৈ বুলি। DTDC কৰি দিয়া নাই কাৰণ সেইটো অকণমান ৰিস্কো হয়, সেয়েহে আমি ইয়াতে পোষ্ট অফিচৰ যোগেদিয়ে পঠাইছোঁ। আৰু শেষত আপোনালোকৰ মৰমৰ কাপোৰকেইযোৰ চাই লওক আহক, যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে এই কাপোৰকেইযোৰ আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰটোৰ লগতে যোগাযোগ কৰিব পাৰিব। ধন্যবাদ। দেখাইছে তথাপিও পুনৰবাৰ আকৌ দেখাই দিছোঁ, আৰু এইখন হৈছে কাম কৰা আছে, আৰু আচলটো হৈছে এনেকুৱা ধুনীয়া নহয় নে বাৰু, ইয়াত ধুনীয়া হয়। প্লিজ লগতে চাইড অৰ্ডাৰ, তাৰপাছতে আৰু এখন হৈছে মেখেলাখন, দেখিছেনে কিমান ওপৰলৈকে ফুল আছে, প্ৰায় আঁঠুলৈকে পৰিব, খুব ধুনীয়া। এযোৰ 80 ফুটৰ কালেকশ্যন। তাৰপাছতে আৰু অন্য এযোৰ কাপোৰ, এইযোৰ হৈছে এইটো ডাঠ সেউজীয়া ৰঙৰ যিটো ৰং হয় সেইটো, আৰু একদম ডিজাইনবিলাক প্ৰায় একেই হয় ভিতৰত, খালি আচলটো অকণমান ফুলৰ পাৰ্থক্য আছে, কিন্তু মাজভাগতো একেই হয়। ফুলকেইটা চালেই হয়, কালাৰ চালেই হয়, আপোনালোকে আমাৰ লগত স্ক্ৰীনশ্বট মাৰি পেলাই কাপোৰকেইযোৰ DM কৰিব। আৰু এযোৰ আছে লাষ্ট, এইযোৰ গ্ৰীণ কালাৰ, ইমান ধুনীয়া উজ্জ্বল লাগিছে নহয় বাৰু, এযোৰ মাজভাগটো একেই হয়। আৰু এইখন মেখেলাখন খুব ধুনীয়া, এযোৰ এযোৰ কালেকশ্যন, আৰু এটা সবৰে ফেভৰেট কালাৰ বুলি ক'লেও ভুল নহ'ব, দেখিছেনে চিয়াহী কালাৰ, চিয়াহী বগা ৰঙত চিয়াহী কালাৰটো খুব বেছি মেটচ কৰে। এযোৰ মিলি দেখাওঁ, এনেকৈ দেখাইছোঁ, খালি ফুলৰ ডিজাইনটো চাওক আৰু কাপোৰটো চাওক। তাৰপাছতে নেক্সট এযোৰ আহিছে, এযোৰ মেৰুন কালাৰ, মেৰুন কালাৰ আমি কেইবাটাও কালেকশ্যন ৰখাইছোঁ, যিহেতু মেৰুনযোৰ ডিমাণ্ডৰ হয়, বিৰাটে ধুনীয়া হয় মেৰুনটো, সেয়েহে মেৰুন কালাৰ বহুকেইটা কালেকশ্যন আহিছে আমাৰ ওচৰত। আৰু এইখন চাদৰ, এইখন
এখন মেখেলা ব্লাউজ পাইটো ঠিক একেই চাইবোৰ্ডৰো একেই হয় আৰু ইয়াৰ পাছত এযোৰ দেখাম খুব ট্ৰেণ্ডত চলি থকা কাপোৰ পদ্মিনী মিচিং ছেট মোক বহুতে কমেণ্ট কৰিছে বাৰু পদ্মিনী মিচিং ছেট আপোনাৰ তাত পাম নে নাপাম বুলি আমাৰ তাত আচলতে কেইবাটাও কালেকশ্যন আছিলে কিন্তু বৰ্তমান খুব কম আছে কেইযোৰমান কাপোৰহে আছে যিকেইযোৰ কাপোৰ দেখাওঁ সেইকেইযোৰ আপোনালোকে লগে লগে স্ক্ৰীনশ্বট মাৰি ডি এম কৰিব কাৰণ এইকেইযোৰ খুব সোনকালে চেল হৈ যোৱাৰ চান্স আছে আৰু এইকেইযোৰ পদ্মিনী সূতা কাপোৰ যিমান ধুলেও এই কাপোৰযোৰ ৰং নাযায় ইস্ত্ৰি দিব লগাও নহয় বিৰাট ধুনীয়া কাপোৰ হয় এইযোৰ একদম পিন্ধিলে মানে বিৰাট ভাল লাগে এইটো অৰেঞ্জ কালাৰ আছে আৰু এইখন হৈছে চাদৰখন আৰু চাদৰখনত মাজতে খুব ধুনীয়া এনেকৈ বুটা কৰা আছে য়েল্ল' কালাৰ ব্লেক আৰু হোৱাইটত আছে মাছলাকত কাম কৰা আচলটো এনেকুৱা ধৰণৰ য়েল্ল' ব্লেক আৰু হোৱাইটত কাম কৰা আছে অৰেঞ্জৰ লগত এই কালাৰকেইটা খুব ধুনীয়াকৈ মেচ কৰে সেয়েহে খুব ধুনীয়া এযোৰ কাপোৰ আপোনালোকলৈ বুলি আগবঢ়াইছোঁ এইখন হৈছে চাদৰখন লগতে এইকেইটা চাইডবৰ্ডৰ আৰু ব্লাউজৰ পিচ একেলগে আছে চাইডবৰ্ডৰ যিটো পটি আছে ব্লাউজটো সেই একেধৰণৰ পটি আৰু খুব আহল বহল লগতে ব্লাউজ পিচটো বহুত ডাঙৰ যদি আপোনালোকে ভাবে দীঘলহাতৰ ব্লাউজ চিলাম বুলিও তেতিয়াহ'লে কাপোৰটোৰ এই কাপোৰ মানে ব্লাউজৰ কাপোৰটোৱে খুব ধুনীয়াকৈ জুৰি যাব দীঘলহাতৰ চিলাম বুলি ভাবিলেও খুব ধুনীয়া আৰু পদ্মিনী সূতা কাপোৰ মই আজি এযোৰে দেখালোঁ ইয়াৰ পাছত আহিছে আৰু এটা খুব ধুনীয়া বস্তু যিহেতু এই কাপোৰটো আমি প্ৰথমবাৰ কাৰণে দেখিছোঁ আগতে দেখিছোঁ যদি মন কৰা নাছিলোঁ আৰু সেয়েহে আমাৰ তাত আহি গৈছে কালেকশ্যনটো খুব কম আছে আৰু ডিমাণ্ডৰ আছিলে সেয়েহে কাপোৰযোৰ দেখাই দিওঁ খাদী কটন ঘিচা বুলি ক'লে একেই বুজা যায় খাদী কটনৰ কাপোৰ আৰু ঘিচা কাপোৰ যিসকলে পিন্ধিছে গম পায়ে কিমান বেছি ধুনীয়া হয় পিন্ধিবলৈ আৰু এযোৰ আছিলে ব্লেক হোৱাইট আৰু এযোৰ আছিলে ব্লেক হোৱাইট আৰু ৰেডত কাম কৰা ৰিহা দহিটো বহুত বেছি ট্ৰেণ্ডৰ হয় এতিয়া আচলটো এনেকুৱা আৰু ভিতৰৰ ভাগত এনেকুৱা সৰু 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 খুব ধুনীয়াকৈ শেৱালি ফুল নিচিনাকৈ ফুল কৰা আছে মেখেলাখন হৈছে এয়া প্ৰায় আঠুলৈকে কাম কৰা আছে ধুনীয়া এখন মেখেলাখন আৰু ইয়াৰ ব্লাউজ পিচটো হৈছে এয়া ইমান ধুনীয়া ফুল আৰু এনেকুৱাত আৰু এটা কালেকশ্যন আছে সেইটোৱে হৈছে অৰেঞ্জ কালাৰ চব মই স্ক্ৰীনত ফটো দি দিছোঁ বাৰু তাতে আপুনি গোটেই কাপোৰটো ভালকৈ পিন্ধি চাব পাৰিব আৰু পিন্ধিলে কেনেকুৱা লাগে সেইটোও ধৰিব পাৰিব সেইটো আচলটো আৰু ইয়াত হৈছে মাছ ভাত পিচ অৰেঞ্জতে কাম কৰা আছে খুব ধুনীয়া মেখেলাখন তাৰপিছতে খুব ধুনীয়া কাপোৰযোৰ দেখাম যিহেতু ৱাচটন কাপোৰ আমাৰ হাতত একেবাৰে কম কালেকশ্যন আছেগৈ আৰু বহুতকেইটো ডিমাণ্ডৰ কাপোৰো চেল হৈ গৈছে ইতিমধ্যে আৰু লাষ্ট এযোৰ দেখাম আপোনালোকক এযোৰ হৈছে ৱাচটনৰ কাপোৰ এযোৰ মেহেন্দি কালাৰত ব্লু কালাৰ ফুল কৰা আছে আৰু ইয়াৰ চাদৰখন হৈছে এইখন গাটো এনেকুৱা ধৰণৰ কাম কৰা আছে আচলটো এনেকুৱা ধৰণৰ খুব ধুনীয়া মেখেলাখন হৈছে এয়া চাইড বৰ্ডাৰ কথা হৈছে এয়া চাইড বৰ্ডাৰ আৰু ব্লাউজৰ পিচ একে পাব খুব ধুনীয়া কালেকশ্যন আজি দেখালোঁ আৰু যদি আপোনালোকৰ এই কাপোৰকেইযোৰ পচন্দৰ ঠাইত কৰে তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰক আমাৰ স্কুলত দিয়া নাম্বাৰ আৰু খুব ধুনীয়া ধুনীয়া আপোনালোকলৈ উপহাৰো আমি প্ৰত্যেকযোৰ কাপোৰত দিবলৈ চেষ্টা কৰিম আৰু তেতিয়াহ'লে আজিলৈ আহিছোঁ যদি ভাল লাগে আমাৰ লগত স্ক্ৰীনশ্বট মাৰক আমাৰ লগত DM কৰক তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই।